আজি চাই আছো গোটেই পৰীক্ষা কেন্দ্ৰ কিছুমান আমি চাব বিচাৰিছিলোঁ আৰু দেখিছোঁ বেছ ভালকৈ চলি আছে, মানুহখিনিয়ে বুজিছে আচলতে আমাৰ ব্ৰিফিং ডিব্ৰিফিং আৰু জিলা প্ৰশাসন আৰু পুলিচ বিভাগে জইণ্টলি মিলি পেলাই দল গঠন কৰি কৰি গোটেইখিনি তেওঁলোকে যিখিনি কৰণীয় আমাৰ ফালৰ পৰা এছ অ' পি বনাই দিয়া আছে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ সেইখিনি ফ'ল' কৰি গোটেইখিনি কৰিছে। পৰীক্ষাৰ্থীসকলেও জেনেৰেলি বুজিছে কথাবোৰ, কোনোবা এজন দুজনে ক'ৰবাত মোবাইল লৈ আহিছে তেওঁলোকক মানে ভুলবশতো আনিব পাৰে, গতিকে আমি ষ্ট্ৰিক্ট একশ্যন এতিয়ালৈকে ল'বলগীয়া হোৱা নাই, কিন্তু ক'ৰবাত মেলা ফাইদি কিবা গণ্ডগোলীয়া যদি পাওঁ তেতিয়াহ'লে আৰু দিগদাৰ আছে, গতিকে তেওঁলোকে সেইখিনি বুজি পেলাই এতিয়ালৈকে দেখিছোঁ ভালকৈ গৈছে আৰু বাকী সময়ছোৱা ভালকৈ গ'লেই ভাল আৰু। এইটোৰ ফলত এটলিষ্ট এটা ডাঙৰ বৰি এটা কোনোবা আনিলেও অৰ্থহীন হ'ব তাৰমানে, কাৰণ কাৰ কি ধান্দা ক'ত থাকে ঠিক নাই, কাৰণ 14 লাখ পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিছে। আপুনি 14 লাখ মানুহৰ মনটোৰ বতৰা লৈ ফুৰিবলৈ সময় নাথাকে, গতিকে আমাৰ এইটো এটা আই থিংক দিছ ইজ এ ভেৰি নেচেচাৰী ষ্টেপ।